নমস্কাৰ, মই দীপলিনা ডেকা। আশা কৰোঁ সকলোৱে ভালে আছে। মোৰ অকণমান বেছিকৈ ভাল, কাৰণ মোৰ এটি খুবেই ভাল লগা প্ৰজেক্ট গীত আহি আছে অহা 25 আগষ্ট তাৰিখে। এটি পল ৰুৱানা ইতিমধ্যে আপোনালোকৰ সৈতে মই শ্বেয়াৰ কৰিছোঁ টাইটেলটি। গীতটি শুনিব, চাব কেনেকুৱা পায় জনাব, ভাল বেয়া সকলো। আৰু যিসকল গুৱাহাটীত থাকে, যিসকল গুৱাহাটী ওচৰে পাঁজৰে থাকে, তেওঁলোকে মোক ইনষ্টেণ্টলি জনাব পাৰিব লগ কৰি পেলাই, কাৰণ মই সেইদিনাখন অৰ্থাৎ 25 আগষ্ট সন্ধিয়া 7 বজাত উপস্থিত থাকিম চিটি চেণ্টাৰ মলত ফৰ দি লঞ্চ অফ আ নিউ মডেল অফ ভিভো V20 25 Pro মডেলটোৰ মই গ্ৰেণ্ড লঞ্চ ইভেণ্টত উপস্থিত থাকিম। গতিকে সেইদিনাখন 6 বজাত মোৰ গীতটিও ৰিলিজ হ'ব। সেয়া ভাবিলোঁ মই তাত সকলোকে আমন্ত্ৰণ জনাওঁ, যিসকলে মোৰ গীত শুনি ভাল পায়, চায়, আৰু গুৱাহাটীত থাকে, আৰু যদি ব্যস্ততা খুব বেছি নাথাকে তেতিয়াহ'লে আহিব, আমি লগ পাম, গীতটিৰ কথা আলোচনা কৰিম, লগতে আমি ইভেণ্টটো এনজয় কৰিম, লগ পাম দেই। থেংক ইউ ছ' মাছ আহিব।